নমস্কার আপোনালোক সকলোকে মোৰ চেনেল কাংকানা শেলফ ফৰামলৈ স্বাগতম জনাইছোঁ আজি মই বহুত দিনৰ মূৰত এটা ভিডিঅ' দিবলৈ ওলাইছোঁ আৰু এটা খুব ধুনীয়া ইনফৰমেশ্যন আজি মই আপোনালোকক দিম যেনেদৰে মই আগতেও কওঁ যে আমি সদায় নতুন নতুন কিবা এটা শিকিব লাগে আৰু আজি মই কিবা এটা নতুন শিকিলোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু এই ভিডিঅ'টোৰ জৰিয়তে মই আপোনালোকক কিবা এটা সহায় কৰিবলৈ পাম আৰু যদি হেল্পফুল হয় তেন্তে আপোনালোকে মোক ভিডিঅ'টো চোৱাৰ পিছত আৰু এপ্লাই কৰাৰ পিছত মোক কমেণ্টত জনাবলৈ নাপাহৰিব তেনেহ'লে আহক পলম নকৰি আমি ষ্টাৰ্ট কৰোঁ আপোনালোকে থাম্বনেইল চাই নিশ্চয় গম পাইছে যে ভিডিঅ'টোনো কিহৰ ওপৰত হয় আজিৰ ভিডিঅ'টো হ'ল কঁকালৰ বিষ আপোনালোকে হয়তো নিশ্চয় শুনিছে যে বহুত মানুহে কয় হয়তো আপোনাৰ মায়ে ক'ব পাৰে বা আপোনাৰ দেউতাই ক'ব পাৰে বিভিন্ন পুৰুষ মহিলা উভয়ে সকলোৰে হোৱা দেখা যায় সেইটো হ'ল কঁকালৰ বিষ আৰু আজিকালি এনেকুৱা নহয় যে কঁকালৰ বিষটো যে বয়সতে হ'ব ইভেন আজিকালি কঁকালৰ বিষ বয়সত নহয় আজিকালি বহুত কম বয়সৰ পৰাই সৰু সৰু ল'ৰা ছোৱালীৰো কঁকালৰ বিষ হোৱা দেখা যায় সেইটোৰ সমস্যাৰ বিষয়ে আজি আপোনালোকক মই জনাম আৰু ইয়াৰ লগত আপোনালোকে কেনেকৈ সেইটো নিৰাময় কৰিব পাৰিব মানে ঘৰুৱা ঔষধি দ্ৰব্য আপোনালোকে কি ব্যৱহাৰ কৰিব পাৰিব আৰু ঘৰতে কেনেকৈ আপোনালোকে কঁকালৰ বিষটো নিৰাময় কৰিব পাৰিব তাৰ বিষয়ে আজি মই আপোনালোকক অলপমান জনাম ইয়াৰে প্ৰথম পইণ্টটো আপোনালোকে মন কৰিব এতিয়া কঁকালৰ বিষত ব্যৱহাৰ হ'ব পৰা প্ৰথম ঔষধি দ্ৰব্যটো হ'ল নহৰু আয়ুৰ্বেদা মতে নহৰুক বিষ নিৰামক বুলিও কোৱা হয় সেই নহৰুটো আপোনালোকে কি কৰিব লাগিব যিটো তিল তেল থাকে যে আপোনালোকে চিনি পায় সকলোৱে তিল তেল সেয়া তিল তেলৰ লগত কেইফুটামান নহৰু মিহলাই গৰম কৰি ল'ব তাৰপিছত সেইখিনি ঠাণ্ডা হোৱাৰ পিছত যিখিনি ঠাইত বা যি ঠাইত মানে বিষটো হৈ আছে সেই বিষৰ ওপৰত আপোনালোকে সেই তেলেৰে মালিচ কৰিব পাৰিব আৰু তেতিয়াই এই নহৰুটোৱে আপোনালোকক ঔষধি দ্ৰব্য হিচাপে কাম কৰিব কঁকালৰ বিষত আৰু দ্বিতীয়টো ঔষধি দ্ৰব্য হ'ল আদা আয়ুৰ্বেদা মতে কৈছে যে সম পৰিমাণৰ আদা আৰু লং পিপাৰ যদি মিহলাই আপোনালোকে এচামুচকৈ গৰম পানীৰ লগত নিতৌ খায় তেন্তে কঁকালৰ বিষ নিৰাময় কৰিব পাৰে আৰু নেক্সট এটা কমন ঔষধি দ্ৰব্য আপোনালোকে সকলোৱে জানে আৰু যিটো এণ্টিবায়'টিক হিচাপে আমাৰ কাম কৰে সেইকাৰণে আমি সদায় খানাত দিওঁ আৰু সেইটো হ'ল হালধি হালধিটো আপোনালোকে কেনেকৈ ব্যৱহাৰ কৰিব পাৰে কঁকালৰ বিষত যে গাখীৰ থাকে নহয় সেয়া গাখীৰত আপোনালোকে ইলাচি মিহলাই ল'ব দুটামান ইলাচি মিহলাই গাখীৰত দিব তাৰপাছত আপোনালোকে এচিকুটমান হালধি মিহলাব আৰু সেই সম্পূৰ্ণ মিশ্ৰণটো আপোনালোকে শোৱাৰ সময়ত মানে টোপনি মৰাৰ সময়ত এবাৰ খাব নিতৌ খাব আৰু দেখিব যে আপোনালোকৰ কঁকালৰ বিষ নিৰাময় হৈছে আৰু নেক্সট ঔষধি দ্ৰব্যটো হ'ল কৰ্পূৰ কৰ্পূৰটো এটা খুব উৎকৃষ্টমানৰ ঔষধি দ্ৰব্য বুলি ধৰা যায় কঁকালৰ বিষত কিয়নো কৰ্পূৰটো আপোনালোকে নাৰিকল তেলত মিহলাই গৰম কৰিব লাগিব 3-5 মিনিটলৈকে তাৰপিছত গৰম কৰি ঠাণ্ডা হ'ব দিব তাৰপিছত সেই ঠাণ্ডা তেলখিনি কৰ্পূৰৰ লগত মিহলোৱা সেই তেলখিনি এটা বটলত ভৰাই থ'ব আৰু ৰাতি সদায় টোপনি মৰাৰ আগত সেয়া তেলেৰে আপোনালোকে মালিচ কৰিব আৰু দেখিব আপোনালোকক এইটোৱে এটা ভাল ৰিজাল্ট দিছে আৰু শেষৰ ঔষধি দ্ৰব্যটো মই জনাইছোঁ আৰু সেইটো হ'ল অশ্বগন্ধা অশ্বগন্ধা এটা খুব উপকাৰী মানে আপোনালোকৰ কি বুলি কওঁ ঔষধি দ্ৰব্য আৰু যিটো আপোনালোকে ধৰক অটো ইমিউন ডিজিজ যেনেকৈ ৰিমটেড আৰ্থ্ৰাইটিছ হওক সেইবোৰৰ কাৰণেও বহুত উপকাৰী ঠিক তেনেদৰে কঁকালৰ বিষতো অশ্বগন্ধাটো খুবেই জৰুৰী হয় আৰু আপোনালোকে কি কৰিব পাৰে গৰম গাখীৰত এচামুচ অশ্বগন্ধা মিহলাই ৰাতি টোপনি মৰাৰ আগত খাব পাৰে আৰু ঠিক তেনেদৰে আপোনালোকে যদি কণ্টিনিউ কৰে তেন্তে হয়তো আপোনালোকে এটা ভাল ৰিজাল্ট পাব কঁকালৰ বিষৰ পৰা পৰিত্ৰাণ পোৱাত সহায় কৰিব আশা কৰিছোঁ এই ভিডিঅ'টোৱে আপোনালোকক কিবা এটা নতুন ইনফৰমেশ্যন দিছে আৰু আজি আপোনালোকে কিবা এটা নতুন শিকিবলৈ পাইছে আৰু ইয়াত আপোনালোকৰ লগতে ময়ো কিবা এটা নতুন শিকিবলৈ পাইছোঁ ত' আহক আমি এটা ভাল কমিউনিটি গঢ়োঁ য'ত আমি কিছুমান নতুন কথা শিকিবলৈ পাওঁ স্বাস্থ্য সম্পৰ্কীয় আৰু লগতে আমাৰ সমাজখনক এখন ৰোগমুক্ত সমাজ হিচাপে আমি গঢ়ি তুলিব পাৰোঁ আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো সম্পূৰ্ণৰূপে চাইছে আৰু যদিহে ভাল পাইছে তেন্তে আপোনালোকৰ ফেমিলি হওক ফ্ৰেণ্ডছ হওক সকলোলৈ শ্বেয়াৰ কৰক আৰু তেতিয়ালৈকে আকৌ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে এটা নতুন ভিডিঅ' লৈ ডোণ্ট ফৰগেট টু লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব টু মাই চেনেল থেংক ইউ ছ' মাছ